নমস্কার ND24 সাথকা ভাবে আপনাক ধন্যবাদ আমার বিশেষ অনুষ্ঠান ইকো ফিজিও কেয়ার এই অনুষ্ঠানটিলৈ মডিশার সকলোকে স্বাগতম জানাইছো স্টুডিওত আজি আমাৰ হৈতে আছে বিশেষজ্ঞ চিকিৎসক ডক্টৰ নিপন কলিতা আপনাক অনুষ্ঠান মজেলৈ স্বাগতম জানাইছো এই অনুষ্ঠানত আমি বিশেষকে কথা পাতিম আমি ভুগি থকা বিভিন্ন ধৰণৰ বিষৰ সমস্যা সম্পৰ্কে যিহেতু এই অনুষ্ঠানত দহকলে পুনপটীয়াকৈ আমাৰ হৈতে সংযুক্ত হ'ব পাৰিব বিশেষজ্ঞ চিকিৎসক গৰাকীৰ হৈতে পুনপটীয়াকৈ কথা পাতিব পাৰিব ইতিমধ্যে আমাৰ ফোন লাইনসমূহ মুকলি কৰি দিয়া হৈছে টিভি স্ক্ৰীণত আপোনালোকে দুটিকৈ নম্বৰ দেখিবলৈ পাইছে আৰু সেই দুটি নম্বৰ দুটিত আমালৈ ফোন কৰিব পাৰিব চিকিৎসক গৰাকীৰ হৈতে পুনপটীয়াকৈ কথা পাতিব পাৰিব আপোনাক পুনৰবাৰ অনুষ্ঠানৰ মজিয়ালৈ স্বাগতম জনাইছোঁ আৰু আমি আচলতে জানিব পাৰিছোঁ অসমৰ বিভিন্ন ঠাইত আপোনালোকে বিষজনিত বিভিন্ন সমস্যা সম্পৰ্কে ৰাইজক সজাগতা কৰাৰ উদ্দেশ্যে স্বাস্থ্য শিবিৰসমূহৰ আয়োজন কৰে গতিকে শেহতীয়াকৈ আপোনালোকৰ ক'ত স্বাস্থ্য শিবিৰসমূহ চলি আছে বা আগন্তুক সময়ত কোনখিনি ঠাইত হ'ব কোনখিনি ঠাইৰ কথা বতৰা আৰম্ভ হৈছে চলিব সেই সম্পৰ্কে পুনতে আপোনাৰ পৰা জানিব বিচাৰিম হয় আমাৰ দীপাৱলীৰ পিছৰ পৰা আকৌ কেম্পসমূহ আৰম্ভ হ'ব 18 তাৰিখৰ পৰা 18, 19, 20 তাৰিখে নগাঁৱত কেম্প হ'ব নগাঁৱৰ 3-9 হস্পিটেলত হয় আৰু তাৰ পিছৰ পৰাই মানে 21, 22, 23 তাৰিখত ডিব্ৰুগড়ত হ'ব ডিব্ৰুগড়ৰ পূজা হস্পিটেলত হয় তেনেকৈ আমাৰ কেম্পসমূহ আগবাঢ়ি যাব ডিব্ৰুগড়ৰ পিছত আকৌ যোৰহাটত হয় আৰু টিভি স্ক্ৰীণৰ কাষত আপোনালোকে ডেটসমূহ দেখা পাই আছে যদি কোনোবা নগাঁৱৰ পেচেণ্টে দেখুৱাম বুলি ভাবি আছে তেওঁলোকে আহিব পাৰে আমাৰ দীপাৱলীৰ পিছত 3-9 হস্পিটেলত 18 তাৰিখৰ পৰা তাৰপিছত ডিব্ৰুগড় যোৰহাটত হয় আমাৰ কেম্প গোলাঘাটত হয় শিৱসাগৰত হয় আৰু ইপিনে লক্ষী আপোনাৰ ইহঁতো হয় মংগলদৈতেও কেম্প হয় গতিকে আপোনালোকে অনুষ্ঠানটো শেষ হোৱাৰ পিছতো যিটো ফোন নম্বৰ দিয়া আছে তাত ফোন কৰি ল'ব পাৰে হয় আমি বিষজনিত বিভিন্ন সমস্যা সম্পৰ্কে কথা পাতিম লগতে যিহেতু দৰ্শকসকলে আমাৰ সৈতে সংযুক্ত হ'ব আমি সেই সম্পৰ্কে কথা পাতিম কিন্তু আমি এটা বাণিজ্যিক বিৰতি ল'বলৈ বিচাৰিছোঁ সময় হৈছে ক্ষন্তেক বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছত পুনৰ উভতি আহিছোঁ অনুষ্ঠানৰ মজিয়ালৈ আৰু ষ্টুডিঅ'ত আজি আমাৰ সৈতে আছে বিশেষজ্ঞ চিকিৎসক ডক্টৰ নিপন কলিতা যিহেতু দৰ্শকসকলে আমাৰ সৈতে সংযুক্ত হ'ব আমি কথা পাতিম কিন্তু আপোনাৰ পৰা জানিব বিচাৰিছোঁ বিষজনিত বিভিন্ন সমস্যা সম্পৰ্কে আপোনালোকে স্বাস্থ্য শিবিৰৰ আয়োজন কৰিলে আৰু কৰে বা বৰ্তমানো হৈ আছে গতিকে সেই সম্পৰ্কে আমি দৰ্শকসকলক জনাবলৈ চেষ্টা কৰিলোঁ জানিব বিচাৰিম বিভিন্ন ধৰণৰ বিষৰ সমস্যাত আমি ভোগোঁ কঁকালৰ বিষ ভৰিৰ বিষ আঁঠুৰ বিষ গৰুহাৰ বিষ যিহেতু স্বাস্থ্য শিবিৰসমূহৰ আপোনালোকে আয়োজন কৰে বিশেষকৈ কোনটো বিষত আচলতে ৰোগীসকল বেছিকৈ ভোগে বা বিষত ভোগা ৰোগীসকলৰ ভিতৰত পুৰুষৰ সংখ্যা অধিক নে মহিলাৰ সংখ্যা অধিক অধিক সেই সম্পৰ্কে জানিব বিচাৰিম হয় কেম্পসমূহ হ'লে আমাৰ যিমানখিনি পেচেণ্ট আহে তাৰ ভিতৰত আমি বেছিকৈ দেখা পাওঁ কঁকালৰ বিষৰ সমস্যা হয় কঁকালৰ বিষ বা আঁঠুৰ বিষৰ যিখিনি সমস্যা লৈ আহে কাৰণ কিছুমান আমাৰ সমস্যা আছে বা কিছুমান বিষৰ সমস্যা আছে যিবিলাক বিষৰ সমস্যা আমাৰ ক্ৰনিক বুলি কওঁ আমি যিবিলাক বহুদিনীয়া পুৰণি বিষৰ সমস্যা হয় যেনেকুৱা আমাৰ কঁকালৰ স্লিপ ডিছৰ সমস্যা হ'ব পাৰে বা আঁঠুৰ আৰ্থাইটিছৰ সমস্যা হ'ব পাৰে এই বিষসমূহ সাধাৰণতে আমাৰ বহুত বছৰ পুৰণি হৈ যায় আৰু যিহেতু আমি বহুত সৰু সুৰা বিষ বুলি ইগনোৰ কৰি থাকোঁ লাহে লাহে ভিতৰে ভিতৰে সমস্যাবিলাক বাঢ়িব ধৰে আৰু আমাৰ তাত যিহেতু বহুতখিনি ট্ৰিটমেণ্ট অলৰেডি এলোপেথিক ট্ৰিটমেণ্ট কৰাৰ পিছত আমাৰ তাতে আহে ফিজিঅ'থেৰাপি আৰু একুপাংচাৰ ট্ৰিটমেণ্ট কৰিবৰ কাৰণে গতিকে তেনেকুৱা ক্ষেত্ৰত যিখিনি আমাৰ ক্ৰনিক পেইনৰ কেছ থাকে আৰ্থাইটিছ হওক বা স্লিপ ডিছৰ হওক বা স্পণ্ডলাইটিছৰ হওক তেনেকুৱা সমস্যাসমূহ আমাৰ তাত বেছিকৈ আহে তাৰ লগতে কেতিয়াবা আমি পেৰালাইচিছ পেচেণ্টসকলো পোৱা যায় পেৰালাইচিছ পেচেণ্ট যিবিলাক পেচেণ্ট আপোনাৰ ষ্ট্ৰকৰ পিছত বা কেতিয়াবা এক্সিডেণ্টেল ইঞ্জুৰীৰ পিছতো হ'ব পাৰে পেৰালাইচিছৰ সমস্যা য'ত পেচেণ্ট এজনে ভালকৈ খোজকাঢ়িব নোৱাৰে বা হাত ভৰিৰ মুভমেণ্ট একেবাৰে কম হৈ থাকে জোৰ নাপায় তেনেকুৱা সমস্যাসমূহলৈ আমাৰ কেম্পসমূহলৈ অহা দেখা যায় আৰু স্লিপ ডিছৰ আপুনি কৈছিলে যে পুৰুষ বা মহিলাৰ ভিতৰত কাৰ অলপ বেছিকৈ সমস্যা হোৱা দেখা যায় মহিলাসকলৰ ক্ষেত্ৰত অলপ বেছিকৈ দেখা যায় কাৰণ দেখা যায় যে মহিলাসকলে বহুত ক্ষেত্ৰত বিষৰ সমস্যাসমূহ ইগনোৰ কৰি থাকে তেওঁলোকে ঘৰুৱা কাম কাজ বেছিকৈ কৰি থাকিব লগা হয় ফিজিকেল এক্টিভিটিটো তেওঁলোকৰ অলপ বেছিকৈ হয় ঘৰত যিবিলাক তলত বহা বা
আপনার থিয় হৈ জিবিলা কাম কৰিব লাগে তার ফলত ককাল আৰু আঠুৰ বিখটো একেবাৰে স্বাভাৱিক গতিকে বহু সময়ত মহিলা কলে ধৰি লৈ যে কাম কৰাৰ ফলত তেওঁলোকৰ বিখৰ সমস্যাটো আৰম্ভনি হৈছে গতিকে তেনেকুৱা ক্ষেত্ৰত ইগনোৰ কৰাৰ ফলত মইজিটো অলপতে কৈছিল ক্ৰনিক সমস্যালৈ পৰিৱৰ্তিত হয় তেনেকুৱা বিখৰ সমস্যা মহিলা কৰ কেনে অলপ বেছি কৈ দেখা যায় হয় আৰু দেখি বলে পোৱা যায় বিশেষকে মহিলা সকলে বিখ যদি তেওঁলোকে অনুভৱ কৰে লগালক পেইন কিলার খায় গতিকে কিমান ভয়ানক হ'ব পাৰে পেইন কিলার সেৱন কৰাটো সাধারণতে কি হয় আমার যাক একবারে বহুত বেশি পেইন হয় একিউট পেইনের ক্ষেত্রে আমি পেইন কিলার খাবলে কও কেতিয়াবা কারণ আপনার যদি বিষটো একবারে অসহ্যকর হয়েছে তেতিয়া পেইন কিলার খাব লাগিব কিন্তু এনেকুৱা নহয় যে আপনি পেইন কিলারের একটা হেবিট করে লব অভ্যাসত পরিণত করে লব নালাগে আর কিছুমান বিষের সমস্যার ক্ষেত্রে যেনেকুৱা মই অলপতে কৈছিলোঁ যে আর্থাইটিস হোক বা স্লিপ ডিসর ক্ষেত্রে হোক যেতিয়া আপনি পেইন কিলার খাই বিষটো নোহোৱা কৈ থৈ দিব তারপর যেহেতু বিষ অনুভব নহয় গতিকে আমি যাক কাম নকৰিবলৈ কও পেচেন্টক যেনেকুৱা কঁকালৰ বিষৰ ক্ষেত্ৰত তলত বহাটো একেবাৰে বেয়া বা আঁঠুৰ আৰ্থ্ৰাইটিস হৈ থাকিলেও তলত বহাটো বা আঁঠুৰ ওপৰত জোৰ পৰা যিকোনো ধৰণৰ কাম কৰাটো একেবাৰে মানা থাকে আপোনাৰ আঁঠুৰ আৰ্থ্ৰাইটিসৰ ক্ষেত্ৰত বা কঁকালৰ বিষৰ ক্ষেত্ৰত স্পণ্ডেলাইটিছৰ ক্ষেত্ৰত বা যেতিয়া ডিঙিত স্পণ্ডেলাইটিছ হয় তলমুৱাকৈ কাম কৰিব নালাগে গতিকে যেতিয়া আপুনি পেইন কিলাৰ খাই বিষটো একেবাৰে নাইকিয়া কৰি থৈ দিব গতিকে আপোনাৰ যিটো বিষ অনুভৱ নহয় গতিকে তেনেকুৱা কামবোৰ বেছিকৈ কৰিবলৈ লয় গতিকে পেইন কিলাৰৰ দুটা থাকে অকল যে ছাইড এফেক্ট হ'ব ভিতৰত আমি বহুতে কয় যে পেইন কিলাৰ খালে কিডনিৰ প্ৰব্লেম হ'ব পাৰে বা ভিতৰত কিবা ইণ্টাৰনেল অৰ্গেনৰ প্ৰব্লেম হ'ব পাৰে গতিকে দুইটা ক্ষেত্ৰতে হ'ব পাৰে যদি আপুনি এদিন দুদিন খালে নহয় আপুনি যদি বহুত দীঘলীয়া সময়ৰ কাৰণে খাই আছে তেতিয়া আপোনাৰ ভিতৰত কিবা সমস্যা হ'ব পাৰে ছাইড এফেক্ট হ'ব পাৰে কিন্তু আমি মেইনলি কওঁ যে পেইন কিলাৰ খালে কি হয় আপোনাৰ নকৰিবলগীয়া কামবিলাক পেচেণ্টসকলে বেছিকৈ কৰে গতিকে যিমান বিষজনিত ৰোগত ভুগি থকা ৰোগীসকলৰ কাৰণে আচলতে একুপাংচাৰ হৈছে এটা উৎকৃষ্ট মাধ্যম এটা বয়সৰ পিছত আমি সকলোৱে আচলতে বিষ অনুভৱ কৰোঁ বা সেই বিষ যেতিয়া আমি সহ্য কৰি কৰি এটা পৰ্যায়ত উপনীত হওঁ তেতিয়া আমাৰ যথেষ্ট বিষ বা বিভিন্ন ধৰণৰ সমস্যাৰ সৃষ্টি হয় কিন্তু সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰত বা শিশুৰ ক্ষেত্ৰত একুপাংচাৰৰ এনেধৰণৰ সমস্যাসমূহ হ'ব পাৰেনে এই সম্পৰ্কে আমি কথা পাতিম এগৰাকী দৰ্শক আছে ফোন লাইনত আমি পোনপ্ৰথমে ফোন কলটো গ্ৰহণ কৰিছোঁ হেল্ল' হেল্ল' হয় আপোনাক অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ কোনে কৈছে আৰু ক'ৰ পৰা কৈছে মই লখিমপুৰৰ পৰা কৈছোঁ হয় মোৰ পেটৰ বিষ আৰু ফেনজাইটিছৰ প্ৰব্লেম হৈ আছে হয় ঠিক আছে বাৰু আপোনাৰ ক'লে পেটৰ বিষ আৰু ফেনজাইটিছ ক'লে চাগে তেখেতে হয় যদি আপোনাৰ পেটৰ বিষ হৈ আছে বহু দিনৰ পৰা যদি হৈছে আপুনি আগতে এবাৰ গেষ্ট্ৰ' ইণ্টেষ্টাইনলজিষ্ট এজনক দেখুৱাই লওক কাৰণ পেটৰ ভিতৰৰ বিষৰ যিবিলাক সমস্যা থাকে তেখেতসকলে সেই ভালকৈ ট্ৰিটমেণ্ট কৰিব পাৰিব ফেৰিনজাইটিছটোৰ কাৰণে আপুনি ENT স্পেচিয়েলিষ্ট এজনক দেখুৱাই ল'ব পাৰে গতিকে আপুনি তাত এবাৰ দেখুৱাই লওক যদি কঁকালৰ বিষ বা আঁঠুৰ বিষ তেনেকুৱা কিবা সমস্যা আছে তেনেহ'লে আপুনি আমাৰ লগত যোগাযোগ হয় আৰু আমি যিহেতু বিশেষকৈ আজি হাড়ৰ বিষৰ সমস্যা সম্পৰ্কে কথা পাতি আছোঁ গতিকে আমি দৰ্শকগৰাকীক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু মই আপোনাৰ পৰা জানিব বিচাৰিছোঁ শিশুসকলৰ ক্ষেত্ৰতো এই ধৰণৰ বিষজনিত হাড়ৰ বিষৰ সমস্যা হ'ব পাৰেনে আৰু যদি সেই সমস্যা হয় তেনেকুৱা ল'ৰা ছোৱালীৰ ক্ষেত্ৰত যদি হয় তেতিয়াহ'লে একুপাংচাৰত কি কি চিকিৎসা পদ্ধতি আছে কিমান উৎকৃষ্ট চিকিৎসা পদ্ধতি আছে সেই সম্পৰ্কে আপোনাৰ পৰা জানিব বিচাৰিম হয় কম বয়সে ল'ৰা ছোৱালীসকলৰ ক্ষেত্ৰতো বৰ্তমান সময়ত স্পণ্ডেলাইটিছৰ সমস্যা বিশেষকৈ বহুত বেছিকৈ দেখা যায় কাৰণ কি হয় এটা বয়সত যেতিয়া আমি বেছিকৈ লিখা মেলা কৰিব লগা হয় বহুত সময় ধৰি আমি টেবুলত বহি পঢ়া শুনা কৰোঁ আৰু আজিকালি যিহেতু দেখিব যে সৰু ল'ৰা ছোৱালীবিলাকৰ মাজত খেলা ধূলাৰ এইটো একেবাৰে কমি গৈছে তেওঁলোকৰ ফিজিকেল একটিভিটি একেবাৰে কমি গৈছে তেওঁলোকে খেলা ধূলা কৰিব লাগিলে হয়তো মোবাইল লৈ হাতত মোবাইল লৈ ঘৰত বহিয়ে খেলিব বা তেনেকুৱা আউটডোৰ একটিভিটি একেবাৰে কমি গৈছে ফলত মাছুলৰ যিটো পাৱাৰ থাকে আমাৰ মাংসপেশীৰ যিটো জোৰ থাকে সেই জোৰটো লাহে লাহে কমি আহিছে বৰ্তমানৰ ল'ৰা ছোৱালীসকলৰ ক্ষেত্ৰত আৰু গতিকে তেনেকুৱা ক্ষেত্ৰত মই অলপতে যিটো স্লিপ ডিছ বা আপোনাৰ স্পণ্ডেলাইটিছৰ কথা কৈ আছিলোঁ তেনেকুৱা সমস্যাবিলাক আজিকালি বয়স এনেকুৱা নহয় যে এটা বয়সৰ পিছতেই হ'ব বহুত কম বয়সে ল'ৰা ছোৱালীসকলক আমাৰ ক্লিনিকলৈ বা আমাৰ কেম্পসমূহলৈ অহা দেখা যায় তেনেকুৱা ডিঙিৰ বিষ বা কঁকালৰ বিষৰ সমস্যালৈ একুপাংচাৰ ট্ৰিটমেণ্ট কৰিব পাৰে আৰু বয়স যেতিয়া কম হৈ থাকে তেওঁলোকৰ ৰিকভাৰীটো বহুত ফাষ্ট হ'ব পাৰে হয় কাৰণ মাংসপেশীৰ জোৰটো এজন বয়সস্থ লোকতকৈ এজন কম বয়সীয়া ল'ৰা ছোৱালীৰ মাংসপেশীৰ জোৰটো বহুত বেছি জোৰটো থাকে গতিকে সোনকালে ৰিকভাৰী হয় কিন্তু দেৰি কৰিব নালাগে কাৰণ মই অলপতে যিটো কৈছিলোঁ ক্ৰনিক যেতিয়া বিষ এটা ক্ৰনিক সমস্যা এটালৈ পৰিৱৰ্তিত হ'ব তেতিয়া ৰিকভাৰীটো বহুত শ্ল' হয় আৰু ভিতৰত কিছুমান ডেমেজ হ'ব পাৰে আপুনি যিটো হাড়ৰ কথা কৈ আছিলে ভিতৰত যদি হাড়ৰ ডিফৰ্মিটি আহিব ধৰে তেনেকুৱা ক্ষেত্ৰত পিছলৈকে বিষটো থাকি যাব পাৰে
হয় আৰু বহুজ্যেষ্ঠ লোকসকলৰ ক্ষেত্ৰত দেখিবলৈ পোৱা যায় তেওঁলোকে এটা সময়ত ভাবে যে আচলতে এই বিষজনিত সমস্যাৰ পৰা আমি পৰিত্ৰাণ নাপাম বা তেওঁলোকে আচলতে এটা সময়ত চিকিৎসা কৰিবলৈ এৰি দিয়ে কাৰণ এনেকুৱা পৰ্যায়ত তেওঁলোক উপনীত হয়গৈ গতিকে বহুজ্যেষ্ঠ লোকসকলৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ চিকিৎসা পদ্ধতি আছে কিমান দিনৰ ভিতৰত ৰোগসমূহ নিৰাময় কৰিব পাৰি আপোনালোকৰ পদ্ধতিৰ জৰিয়তে হয় যিকোনো বিষৰ সমস্যা বা যিকোনো বেমাৰ এটাৰ কিমান সময়ৰ পিছত তেখেতে ৰিকভাৰী হ'ব বা কিমান দীঘলীয়া সময় ল'ব এটা ট্ৰিটমেণ্ট সেইটো নিৰ্ভৰ কৰে পেচেণ্টজনৰ সমস্যাটো কিমান দিন হৈছে বা কিছুমান পেচেণ্টৰ ক্ষেত্ৰত দেখা যায় যে বহুত দীঘলীয়া সময়ৰ কাৰণে তেওঁলোকে সমস্যাটো ভুগি থাকিলেও ভিতৰত বহুতখিনি কমকৈ আগবাঢ়ে বেমাৰ সমস্যাটো বহুত কমকৈ আগবাঢ়ে গতিকে তেনেকুৱা ক্ষেত্ৰত পেচেণ্ট এজনৰ হিচাপে বেলেগ বেলেগ হয় কোনোবাজন পেচেণ্টে যদি বহুত কম দিনৰ ভিতৰত ৰিকভাৰী পাইছে কিন্তু কম বিষ লৈও পেচেণ্ট এজনে বহুত বেছি সময় ল'ব পাৰে বা আমি একেটা মেডিচিন খাই যেনেকৈ কিছুমান পেচেণ্টে ভাল পাওঁ কিছুমান পেচেণ্টে ভাল নাপায় তেনেকুৱা মানুহ এজনৰ ফিজিকেল ষ্ট্ৰেংথটোৰ ওপৰতো নিৰ্ভৰ কৰে তেখেতে কিমানখিনি সুস্থ ট্ৰিটমেণ্টটো লোৱাৰ পিছত কিমান সোনকালে ৰিকভাৰী হ'ব সেইটো বহুতখিনি পেচেণ্টৰ হিচাপে ভেদে বেলেগ বেলেগ হয় আছেৰ উদ্ধৰ লোকসকলৰ ক্ষেত্ৰতো একোপাঞ্চাৰ ভাল ট্ৰিটমেণ্ট তেওঁলোকে লাভ কৰিব পাৰেনে বা উপকৃত হ'ব পাৰেনে সেই সম্পৰ্কে আমি কথা পাতিম এগৰাকী দৰ্শক আছে ফোন লাইনত হেল্ল' কিমান দিনৰ পৰা হৈ আছে আপোনাৰ কঁকালৰ বিষ আজি প্ৰায় 4-5 বছৰ পাৰ হ'ল আপুনি এক্সৰে বা এমআৰআই কিবা কৰাইছিলে নেকি কি কয় এক্সৰে এমআৰআই কিবা কৰাইছিলে নেকি নাই কৰা এমআৰআই কৰিবলৈ কৈছিলে কৰোৱা নাই মানে কি বুলি কৈছে আপোনাক স্লিপ ডিস বুলি কৈছে নেকি স্লিপ ডিস বুলি কোৱা নাছে না হৈছে হয় ঠিক আছে বাৰু আপুনি ক'লে যে আপোনাক এম আৰ আই কৰিব কৈছিলে মই যিটো কৈ আছিলোঁ যে আমি আপুনি যদি অনুষ্ঠানটো চাই আছে আমি স্লিপ ডিছৰ কথা কৈ আছিলোঁ আপোনাৰ 4 বছৰ পুৰণি হৈছে কঁকালৰ বিষটো আপুনি ক'লে যে বহিলে উঠিব নোৱাৰে ভালকৈ আপুনি লাগি ধৰা যেন লাগে কঁকালটো স্লিপ ডিছৰ ক্ষেত্ৰত কেতিয়াবা কি হয় যদি আপোনাৰ স্লিপ ডিছ হৈছে কাৰণ তাৰ কাৰণে এখন এম আৰ আই কৰাৰ প্ৰয়োজন হ'ব কিমানখিনি হৈছে আপোনাৰ বহু ক্ষেত্ৰত স্লিপ ডিছ হৈ যোৱাৰ পিছত আমাৰ যিবিলাক কঁকালৰ কাষৰ যিবিলাক মাংসপেশী থাকে সেই মাংসপেশীবিলাকত আমি স্পাজম বুলি কওঁ অলপ গেঠেলা হোৱাৰ দৰে হৈ যায় কেতিয়াবা যেতিয়া আমি বহু সময় ধৰি একেটা পজিশ্যনত থাকোঁ কেতিয়াবা আমি যদি কিছু সময় ধৰি বহি আছোঁ একেৰাহে তেতিয়া আমাৰ সেই মাংসপেশীসমূহ অলপ টান হ'বলৈ ধৰে গতিকে আমি লগে লগে চিধা হ'ব নোৱাৰোঁ বহাৰ পৰা উঠিলে আমি অলপ সময় বেকা হৈ থাকিব লাগে আৰু যেতিয়া আমি অলপ খোজকাঢ়ি দিওঁ লাহে লাহে সেই বস্তুটো নোহোৱা হৈ যায় যিটো মাছল স্পাজম বুলি কওঁ আমি গতিকে স্লিপ ডিছৰ ক্ষেত্ৰত বহুত সাধাৰণ সমস্যা এইটো হৈ থাকিব পাৰে কিছুমান পেচেণ্টৰ ক্ষেত্ৰত বহুত পেচেণ্টৰ ক্ষেত্ৰত দেখা যায় যে মাছল স্পাজম হয় যিটো আপোনাৰ হৈ আছে আপোনাক এম আৰ আই এখন কৰিব কৈছিলে যিহেতু 4 বছৰ পুৰণি হৈছে আমি যিবিলাক দৈনন্দিন কাম কাজ কৰি থাকোঁ তাৰ পৰাও লাহে লাহে সমস্যাটো ভিতৰ ভিতৰত বাঢ়ি গৈ থাকে গতিকে কিমানখিনি হৈছে সেইটো জানিবৰ কাৰণে আপোনাক এম আৰ আই এখন কৰিব কৈছিলে কিমান কোনটো ষ্টেজত আছে মই অলপতে কৈ আছিলোঁ যে সমস্যাটো যিমানে বাঢ়ি গৈ থাকিব তাৰ কাৰণে চিকিৎসাটোও সিমানে দীঘলীয়া হ'ব আপোনাৰ গতিকে এইটো জনাটো দৰকাৰ আপোনাৰ যে কিমান আগবাঢ়ি গৈছে আপোনাৰ স্লিপ ডিছৰ সমস্যাটো গতিকে পাৰিলে এখন এম আৰ আই কৰাই লওক আৰু কিছুমান কাম আপুনি কৰিব নোৱাৰে এতিয়া যেনেকুৱা আগপিনে হাউলি কাম কৰা তলত বহা বা বেছি দূৰ খোজকঢ়াটো আপোনাৰ কাৰণে বেয়া আপুনি নৰ্মেল যিখিনি ঘৰতে খোজকাঢ়ে বা আশে পাশে অলপমান খোজকাঢ়ে সেইখিনি ঠিক আছে কিন্তু আপুনি মৰ্ণিং ৱাক বা ইভিনিং ৱাক তেনেকুৱা কঁকালত জোৰ পোৱা কামবিলাক নকৰিব গধুৰ বস্তু একেবাৰে নাদাঙিব এইখিনি মানি চলক লগতে আপুনি ৰেগুলাৰ এক্সাৰচাইজ কৰিব লাগিব আপুনি লক্ষীমপুৰৰ পৰা কৈছে আপোনাৰ যদি সুবিধা হয় আমাৰ ডিব্ৰুগড়ত কেম্প হ'ব কিছুদিন পিছতেই ডিব্ৰুগড়ত আপুনি আহি এবাৰ দেখুৱাই ল'ব পাৰে 18 তাৰিখৰ পৰা আছে আমাৰ চাগে ডিব্ৰুগড় কেম্প 18-19-20 ডিব্ৰুগড়ৰ পূজা হস্পিটেলত লখিমপুৰৰ কেম্প আমাৰ যিহেতু কিছুদিনলৈকে বন্ধ কৰি ৰখা হৈছে গতিকে আপোনাৰ সুবিধা হ'লে এবাৰ লখিমপুৰ ডিব্ৰুগড় আহি দেখুৱাই ল'ব পাৰে হয় আমি দৰ্শকগৰাকীক ধন্যবাদ জ্ঞাপন কৰিছোঁ আন এগৰাকী দৰ্শক আছে ফোন লাইনত হেল্ল' হেল্ল' হয় আপুনি কোনে কৈছে ক'ৰ পৰা কৈছে মই নগাঁও জিলাৰ পৰা কৈছোঁ হয় আপুনি আপোনাৰ প্ৰশ্নটো কৰিব পাৰিব হয় বাইদেউ মোৰ মানে এই ভৰিৰ মাংসপেশীবিলাক অলপ বিষাই থাকে মানে এয়া হেৰি তলৰ গাঁঠি তলৰ আঁঠুৰ তলৰ হয় হয় আঁঠুৰ পিছফালে নেকি অঁ পিছফালে হয় কঁকালৰ বিষ হয় নেকি কেতিয়াবা অঁ কেতিয়াবা কঁকালৰো বিষ অনুভৱ হয় হয়
ঠিক আছে বাৰু আপোনাৰ আপুনি যদি অনুষ্ঠান চাইছে অলপতে আমি পেচেন্টৰ কথা পাতিছিলোঁ স্লিপ ডিছৰ সমস্যা স্লিপ ডিছৰ ক্ষেত্ৰত বহুত বেলেগ বেলেগ লক্ষণ দেখা দিয়ে কিছুমান পেচেন্টৰ ক্ষেত্ৰত তেখেতক যিটো কলমে কঁকালত গেঠেলা মৰা হ'ব পাৰে বা আপুনি যিটো ক'লে যে আপোনাৰ কলা ফুলৰ পিনে আঁঠুৰ পিছপিনে যিটো কলা ফুল মাংসপেশী থাকে সেই মাংসপেশীত কেতিয়াবা ক্ৰেম্প বা খামুচি ধৰাৰ দৰে হ'ব পাৰে কেতিয়াবা কিছুমান পেচেণ্টৰ ক্ষেত্ৰত ৰাতি শুই থাকিলে হয় বা কেতিয়াবা বেছিকৈ খোজকাঢ়িলেও হ'ব পাৰে এয়া স্লিপ ডিছৰে লক্ষণ হয় আপুনি তেখেতক যিখিনি ক'লোঁ মই আগপিনে হাউলি কাম নকৰিব তলত বহাটো একেবাৰে বন্ধ কৰক গধুৰ বস্তু নাদাঙিব বেছি দূৰ খোজ নাকাঢ়িব এইবিলাক কাম একেবাৰে বন্ধ কৰক কঁকালত বেল্ট মাৰিব লাগিব মই প্ৰায়ে কৈ থাকোঁ যে কঁকালত বেল্ট আপোনালোকে ওলাই গ'লে মাৰিবই ঘৰত যেতিয়া ৰেষ্টত থাকে তেতিয়া বেল্টপাত নালাগে কিন্তু যেতিয়াই আপুনি ঘৰৰ পৰা বাহিৰ হ'ব কঁকালত বেল্টপাত মাৰিহে ওলাব বেল্টপাতে আপোনাক হঠাতে যিবিলাক ইঞ্জুৰি হয় আমাৰ কঁকালত কেতিয়াবা আমি যদি শ্লিপ হৈ পৰি যাওঁ বা কেতিয়াবা আমি গাড়ীত গৈ থাকিলে যদি হঠাতে ব্ৰেক মাৰে গাড়ীখনে তেতিয়া আমাৰ কঁকালত বেছিকৈ ফৰ্চটো পৰি যায় তাৰ ফলত আপোনাৰ হঠাতে কিছুমান পেচেণ্টৰ ক্ষেত্ৰত পেৰালাইচিছ পৰ্যন্ত হৈ যোৱা দেখা যায় তেনেকৈ হঠাতে ইঞ্জুৰি হ'লে গতিকে বেলপাত মাৰিয়ে চলিব আপুনি আৰু নগাঁৱত আমাৰ কেম্প হ'ব 15 তাৰিখৰ পৰা 15, 16, 17 তাৰিখে নগাঁৱৰ ত্ৰিনয়ন হস্পিটেলত হ'ব গতিকে আপোনাৰ সুবিধা হ'লে আপুনি এবাৰ তাত আহি দেখুৱাই ল'ব পাৰে হয় আমি দৰ্শকগৰাকীক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আমি কথা পাতি আছিলোঁ এগৰাকী 80ৰ ঊৰ্ধৰ ব্যক্তি তেওঁ যথেষ্টখিনি বিষজনিত সমস্যাত ভুগি আছে গতিকে তেওঁৰ কাৰণে একুপাংচাৰৰ এই চিকিৎসা পদ্ধতিটো কিমান আচলতে সুদূৰ প্ৰসাৰী হ'ব কিমান আচলতে তেওঁৰ জীৱনলৈ পৰিৱৰ্তন আনিব সেই সম্পৰ্কে আপোনাৰ পৰা জানিব বিচাৰিছোঁ হয় আপুনি যিটো ক'লে যে 80ৰ ঊৰ্ধৰ ব্যক্তি এজনৰ ক্ষেত্ৰত কি হয় তেনেকুৱা পেচেণ্ট এজনৰ ক্ষেত্ৰত আমি সকলো ধৰণৰ ফিজিঅ'থেৰাপি যিটো কৰিব নোৱাৰোঁ কাৰণ 80ৰ ঊৰ্ধৰ ব্যক্তি এজনৰ মাংসপেশীসমূহ লাহে লাহে বয়সৰ কাৰণে মাংসপেশীসমূহ দুৰ্বল হ'ব ধৰে গতিকে যিকোনো ধৰণৰ এক্সাৰচাইজে তেখেতে কৰিব নোৱাৰে মাংসপেশীসমূহৰ সেই জোৰটো নাথাকে গতিকে তেনেকুৱা ক্ষেত্ৰত একুপাংচাৰ এটা বহুত ভাল ট্ৰিটমেণ্ট হয় কোনো ছাইড এফেক্ট নাথাকে আৰু যিহেতু তাত কোনো ধৰণৰ এক্সাৰচাইজ নাথাকে বা আপোনাৰ মেডিচিন খাব নালাগে গতিকে একুপাংচাৰ ট্ৰিটমেণ্ট কৰি বিষ বহুতখিনি লাঘৱ কৰিব পাৰি পেচেণ্ট এজনৰ কমাব পাৰি বিষটো আৰু লগতে কিছুমান চিম্পল এক্সাৰচাইজ আছে যিবিলাক তেখেতে শুই বা বহিয়ে কৰিব পাৰে যাতে তেখেতৰ আগতে চাব লাগিব তেখেতৰ মাংসপেশীৰ জোৰটো কিমান আছে কাৰণ কিছুমান পেচেণ্টত দেখা যায় যে 80 বছৰ পাৰ হৈ যোৱাৰ পিছতো যথেষ্ট সুস্থ হৈ থাকে ব্যক্তি এজনৰ ক্ষেত্ৰত বেলেগ বেলেগ হ'ব পাৰে গতিকে ব্যক্তি এজন কিমানখিনি সুস্থ তেখেতৰ মাংসপেশীৰ জোৰটো কিমান আছে তাৰ ওপৰত নিৰ্ভৰ কৰি তেখেতক এক্সাৰচাইজ দিয়া হয় আৰু লগতে একুপাংচাৰে বিষটো বহুত কম সময়ৰ ভিতৰত কমাই দিব পাৰে ছাইড এফেক্ট নোহোৱাকৈ গতিকে যিকোনো বয়সৰ লোক এজনে একুপাংচাৰ ফিজিঅ'থেৰাপি ট্ৰিটমেণ্ট কৰিব পাৰে হয় আৰু যিসমূহ দৰ্শকে আচলতে এনেধৰণৰ ৰোগত বিষজনিত বেমাৰত ভুগি আছে তেওঁলোকৰ বাবে এটি নম্বৰ আগবঢ়াইছোঁ 763-888-63637 পুনৰবাৰ কৈছোঁ 763-888-63637 এই নম্বৰটোত আপোনালোকে অনুষ্ঠান শেষ হোৱাৰ পাছতো যোগাযোগ কৰিব পাৰিব আৰু বিশেষজ্ঞ চিকিৎসকগৰাকীৰ সৈতে পোনপটীয়াকৈ কথা পাতি আপোনালোকে ভুগি থকা বিভিন্ন সমস্যা সম্পৰ্কে কথা পাতিব পাৰিব এগৰাকী দৰ্শক আছে ফোন লাইনত হেল্ল' হেল্ল' হয় আপোনাক অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ কোনে কৈছে আৰু ক'ৰ পৰা কৈছে হয় আপোনাৰ সমস্যাটো ক'ব মোৰ কঁকাল মানে বা ভৰি লগে বিষ হয় মানে হয় তাকে জানিব বিচাৰিছিলোঁ কথাটো কথা নহয় হয় আপোনাৰ কিমান দিন হ'ল কঁকালৰ বিষটো হয় আমি শুনি আছো আপোনাৰ কথা আপুনি অকণমান টিভিৰ পৰা আঁতৰি আহক আৰু ফোন যোগে আমাৰ সৈতে কথা পাতক আপুনি কিমান দিন ধৰি এই বিষজনিত সমস্যাত ভুগি আছে চিকিৎসকগৰাকীয়ে জানিব বিচাৰিছে 4 বছৰমান হৈছে বাৰু হয় আপুনি এক্সৰে বা এমআৰআই কৰাইছিলে নেকি তেনেকুৱা কৰা নাই বাৰু তেওঁলোকে কৰা নাই কিবা এক্সাৰচাইজ কৰে আপুনি ঘৰত এতিয়ালৈকে কৰা নাই বাৰু এক্সাৰচাইজ মই ঠিক আছে বাৰু আপোনাৰ কঁকালৰ বিষটো বিভিন্ন কাৰণত হ'ব পাৰে কিন্তু একেবাৰে সাধাৰণতে আমি যিমানখিনি পেচেণ্ট পাওঁ তাৰ ভিতৰত প্ৰায় বেছিভাগ পেচেণ্টৰ ক্ষেত্ৰত দেখা যায় যে তেওঁলোকৰ স্লিপ ডিছ বা যিটো ডিছ হাৰ্নিয়েশ্যন বুলি কওঁ আমি মেডিকেল টাৰ্মত স্লিপ ডিছ বা ডিছ হাৰ্নিয়েশ্যন হ'ব পাৰে তাৰ কাৰণে এখন MRI বা এক্সৰে কৰিলেও বহুত ক্ষেত্ৰত স্পষ্ট নহয় যদিও এক্সৰে কৰিলেও ধৰিব পাৰে গতিকে এখন এক্সৰে বা MRI কৰাব লাগিব আপোনাৰ বা যদি আপুনি আপোনাক আমি লগ পাওঁ ফিজিকেলি কিছুমান টেষ্ট কৰিব পাৰে আপোনাক সন্মুখত পালে সেই টেষ্টসমূহ কৰিও জানিব পাৰি আপোনাৰ স্লিপ ডিছৰ সমস্যা হৈছে নেকি স্লিপ ডিছ হ'ব পাৰে কেতিয়াবা স্পণ্ডেলাইটিছ হ'ব পাৰে গতিকে তেনেকুৱা সমস্যাৰ ক্ষেত্ৰত আপুনি যিটো ক'লে কঁকালৰ পৰা ভৰিলৈকে আপোনাৰ বিষটো আহে বা কেতিয়াবা জিনজিননিও হ'ব পাৰে যদি স্লিপ ডিছ বা স্পণ্ডেলাইটিছৰ সমস্যা বেছি
বেছিকৈ হয় আৰু তেতিয়া কেতিয়াবা ভৰি জিনজিনো কৰে যদি আপোনাৰ তেনেকুৱা হৈ আছে আপোনাক যিখিনি মই অনুষ্ঠানটোত কৈ আছো বারে বারে যিখিনি কাম কৰিব নালাগে সেইখিনি বন্ধ কৰক আপুনি কঁকালৰ বেল্ট মাৰিব আপুনি আৰু লগতে কিছুমান সিম্পল এক্সাৰচাইজ কৰিব লাগিব যিকোনো ধৰণৰ এক্সাৰচাইজ কৰিব নোৱাৰে কেতিয়াবা আমি সন্মুখৰ পিনে হাউলি এক্সাৰচাইজ কৰিব বন্ধ কৰি দিওঁ কেতিয়াবা পিছপিনে হাউলিবও নোৱাৰে গতিকে আপোনাৰ ভালকৈ চাব লাগিব এবাৰ ডিব্ৰুগড়ত আমাৰ কেম্প হ'ব আপুনি যদি সুবিধা হয় আপোনাৰ আমাৰ পূজা হস্পিটেলত 18 তাৰিখৰ পৰা কেম্প আছে 18, 19, 20 পূজা হস্পিটেলত আহি এবাৰ আপুনি দেখুৱাই ল'ব পাৰে হয় আমি দৰ্শকগৰাকীক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আপোনাৰ পৰা আচলতে বিভিন্ন কথা আমি গমেই পালোঁ যে কেনেধৰণৰ হ'ব চিকিৎসা পদ্ধতিটো বা ৰোগীসকলে কিমান দিনৰ ভিতৰত আচলতে উপশম পাব পাৰিব দেখিবলৈ পোৱা যায় বিশেষকৈ মহিলাসকল বাতবিষৰ সমস্যাত ভোগে বাতবিষৰ সমস্যাটোৰ বাবে আপোনালোকৰ চিকিৎসা পদ্ধতিত কেনেকুৱা ধৰণৰ ট্ৰিটমেণ্ট আছে কিমান দিনৰ ভিতৰত ৰোগে উপশম লাভ কৰিব পাৰে সেই সম্পৰ্কে জানিব বিচাৰে হয় বাতবিষ ক'লে মই আগতেও চাগে অনুষ্ঠানত কৈছিলোঁ যে বাতবিষটোৰ ভিতৰত বহুতখিনি বেলেগ বেলেগ সমস্যা পৰে আমি যিটো অসমীয়াত বাতবিষ ক'লোঁ বুলি কওঁ বা আৰ্থাইটিছৰ যিটো সমস্যা কেতিয়াবা কিছুমান পেচেণ্টৰ ক্ষেত্ৰত ৰিউমেটয়েড আৰ্থাইটিছ বুলি কওঁ আমি যিটো আমাৰ দেহৰ প্ৰতিৰক্ষা ব্যৱস্থা থাকে ই আমাৰ নিজৰ দেহৰ গাঁঠিসমূহতে আক্ৰমণ কৰিবলৈ লয় তাৰ ফলত যিটো সমস্যা হয় যিটো আৰ্থাইটিছৰ সমস্যা বা বাতবিষৰ সমস্যা হয় তাক ৰিউমেটয়েড আৰ্থাইটিছ বুলি কয় ৰিউমেটয়েড আৰ্থাইটিছৰ ক্ষেত্ৰত কি হয় লাহে লাহে আমাৰ সৰু সৰু গাঁঠিবিলাক হাতৰ আঙুলি বা ভৰিৰ আঙুলি তেনেকুৱা সৰু সৰু গাঁঠিবিলাক আমাৰ যিটো মণিবন্ধ বুলি কওঁ আমি ৰিজ জইন থাকে সেই গাঁঠিসমূহ লাহে লাহে ডিফৰ্ম হ'ব ধৰে বা বেঁকা হ'ব ধৰে যদি তেনেকুৱা হৈছে বা গাঁঠিসমূহ যদি ফুলি আছে আপোনাৰ সৰু সৰু আঙুলি গাঁঠি চাঠিবিলাক যদি ফুলি আছে তেনেহ'লে গম পাব আপোনাৰ ৰিউমেটয়েড আৰ্থাইটিছ হৈছে তেনেকুৱা ক্ষেত্ৰতো একুপাংচাৰ ট্ৰিটমেণ্ট কৰিব পাৰে কেতিয়াবা যিটো আমি অলপতে আঁঠুৰ বিষৰ কথা পাতি আছিলোঁ আৰু যিটো আমি অষ্টিঅ' আৰ্থাইটিছ বুলি কওঁ আন এটা বাতবিষ হয় অষ্টিঅ' আৰ্থাইটিছত আমাৰ সাধাৰণতে ডাঙৰ গাঁঠিবিলাকত অলপ বেছিকৈ হোৱা দেখা যায় আৰু মহিলাসকলৰ ক্ষেত্ৰত অলপ বেছিকৈ হোৱা দেখা যায় আৰ্থাইটিছৰ সমস্যা অষ্টিঅ' আৰ্থাইটিছ হ'লে আমাৰ আঁঠুৰ বিষৰ ক্ষেত্ৰত যিখিনি আমি মানা কৰোঁ সেইখিনি কাম কৰিব নোৱাৰে হয় আমি বাতবিষৰ সমস্যা সম্পৰ্কে কথা পাতিম এগৰাকী দৰ্শক আছে ফোন লাইনত হেল্ল' হেল্ল' হয় আপুনি অকণমান ডাঙৰকৈ আচলতে কথাখিনি কওক আমি ভালকৈ শুনিম তেতিয়া হেল্ল' বাক্সা জিলাৰ পৰা কৈছোঁ হয় মোৰ তাৰমানে কঁকাল আৰু দুবছৰ আগতে মই এটা এম আৰ আই কাম কৰিছোঁ এম আৰ আই ঘৰতে নাৰ্ভ ব্লক থকা বুলি কৈছোঁ কঁকালত এতিয়া বৰ্তমান মই চিকিৎসা কৰা নাই ৰিপৰ্টটো মই দেখুৱা নাই কিন্তু মোৰ এই বিষটো আছে বেছিয়ে বোলা কাম কৰি থাকিলে ঠিয়া দিয়া কাম কৰি থাকিলে পিছত আৰু বেছিকে বুলি থাকে তাৰমানে বিষটো বেছি হয় আপুনি কঁকালৰ বেল্ট মাৰে নে ঠিক আছে বাৰু আপুনি গমেই পালে যে আপোনাৰ স্লিপ ডিছৰ সমস্যা হৈ আছে আপুনি ক'লে যে নাৰ্ভ ব্লক হৈ থকা বুলি কৈছে নাৰ্ভ ব্লক নহয় সাধাৰণতে আমাৰ কি হয় নাৰ্ভত কম্প্ৰেশ্যন হ'ব পাৰে বা হেঁচা পৰিব পাৰে যদি কমপ্লিট ব্লক হৈ যায় আপোনাৰ নাৰ্ভ তেতিয়া আমাৰ পেৰালাইচিছ হৈ যাব কিন্তু আপোনাৰ যিহেতু আপুনি কাম কৰি থাকিব পাৰিছে গতিকে ব্লক হোৱা নাই হেঁচা পৰি থাকিব পাৰে আৰু আপুনি যদি কাম বেছিকৈ কৰি থাকে লাহে লাহে হেঁচাটো অলপ বেছিকৈ পৰি থাকিব আৰু যিমানে হেঁচাটো বেছিকৈ পৰিব আপোনাৰ বিষৰ সমস্যাবিলাক বাঢ়ি যাব মই অলপতে কৈছিলোঁ যে আমি দৈনন্দিন যিবিলাক কাম কাজ কৰি থাকোঁ তাৰ পৰা লাহে লাহে ডিস্কখন আমাৰ বেছিকৈ শ্লিপ হৈ থাকে আৰু নাৰ্ভৰ ওপৰত বেছিকৈ হেঁচা পৰি থাকে গতিকে চাব আপুনি কোনবিলাক কাম কৰিলে আপোনাৰ বিষৰ সমস্যাটো বাঢ়ি যায় আপুনি নিজেই গম পাব গতিকে তেনেকুৱা কামবিলাক অলপ এৰাই চলক আৰু মই যিখিনি কৈছিলোঁ অলপতে কঁকালৰ বেল্ট মাৰিব লাগিব আগপিনে হাউলি কাম কৰা বন্ধ তলত বহাটো বন্ধ বেছি দূৰ খোজ আপুনি কাঢ়িব নোৱাৰে আপুনি অলপতে ক'লেই যে আপুনি খোজ কাঢ়িলে বিষ বেছিকৈ হয় গতিকে তেনেকুৱা কামবিলাক বন্ধ কৰক বাক্সাৰ পৰা কৈছে আপুনি আমাৰ নলবাৰীত কেম্প হয় গতিকে আপোনাৰ টিভি স্ক্ৰীণৰ কাষত আপুনি দেখিছেই চাগে আমাৰ তাৰিখসমূহ দিয়া আছে ক'ত ক'ত কেতিয়া কেম্প হ'ব বা অনুষ্ঠানটো শেষ হোৱাৰ পিছতো যিটো ফোন নম্বৰ দিয়া আছে আপোনাৰ টিভি স্ক্ৰীণৰ তলত তাত এবাৰ ফোন কৰি ল'ব পাৰে নলবাৰীলৈ আহিব পাৰে আমাৰ বাক্সাত যিটো কেম্প নহয় তাত আহি এবাৰ দেখুৱাই ল'ব পাৰে হয় আৰু ফোন নম্বৰটো মই জনাব বিচাৰিছোঁ 7638886337 পুনৰবাৰ কৈছোঁ 7638886337 এই নম্বৰটোত আপোনালোকে অনুষ্ঠান শেষ হোৱাৰ পৰৱৰ্তী সময়তো যোগাযোগ কৰিব পাৰিব আৰু চিকিৎসকগৰাকীৰ সৈতে পোনপটীয়াকৈ কথা পাতিব পাৰিব আৰু আমি যিহেতু বাতবিষৰ সমস্যা সম্পৰ্কে কথা পাতি আছিলোঁ আপুনি নিশ্চয়কৈ আঁঠুৰ বিষৰ সমস্যাৰ কথা কৈছিলে নহয় জানো সেই সম্পৰ্কে জানিব বিচাৰিছোঁ হয় যিটো অষ্টিঅ' আৰ্থাইটিছ আছে আঁঠুৰ বিষ যদি বেছিকৈ হোৱা দেখা যায় আঁঠুৰ বিষো বেলেগ বেলেগ কাৰণ হ'ব পাৰে কিন্তু অষ্টিঅ' আৰ্থাইটিছ বা আপুনি যিটো বাতবিষৰ কথা কৈ আছিলে আঁঠুৰ ক্ষেত্ৰত অলপ বেছিকৈ হোৱা দেখা যায় অষ্টিঅ' আৰ্থাইটিছৰ সমস্যা অষ্টিঅ' আৰ্থাইটিছত কি হয় আমাৰ যিবিলাক দুডাল হাড়ৰ মাজত যেতিয়া গাঁঠি এটাৰ ভিতৰত আমাৰ যিবিলাক হাড় থাকে সেই হাড়ৰ ওপৰত কাৰ্টিলেজ বুলি এটা লেয়াৰ এটা থাকে সেই লেয়াৰটো লাহে লাহে উঠি
উঠি আহিব ধরে আমি যদি একটা কাম বারে বারে করো তেনেকা ক্ষেত্র যেহেতু মহিলাসকলের ক্ষেত্রে দেখা যায় যে উঠা বহা কাম অল্প বেশিকৈ করে থাকে ঘরত যেটা কামবিল করে থাকে উঠা বহা কাম বেশিকৈ হয় আর মহিলাসকলের ক্ষেত্রে হঠাতে একটা বয়সের পিছত ওজন বাড়ি অহা দেখা যায় যেটা দেখব যে আপনি 40 বছর বয়স পার হয়ে যাওয়ার পিছত বহু ক্ষেত্রে মহিলাসকলে হঠাতে ওয়েট গেইন করে তার ফলত আঁঠুর গাঁঠিটার উপর অল্প বেশিকৈ প্রেসার পড়ে গতি এনেকা কিছু কারক আছে যার ফলত মহিলাসকলের ক্ষেত্রে আর্থাইটিসের সমস্যা অল্প বেশিকৈ হওয়া দেখা যায় আঁঠুটো হঠাতে রঙা পড়ে ফুলি থাকিব পারে কিছু বহুত যদি পেশেন্টের ক্ষেত্রে কি হয় আঁঠুটো ভালকৈ ভাজ করব নোৱাৰে বেশি দূর খোজ কাড়িলে আঁঠুটোত বিষ হয় বা ভিতর কেতিয়াবা শব্দ হয় আঁঠুর ভিতর আমি খোজ কাড়িলে বা বহার পা উঠিলে যদি তেনেকুৱা হৈ আছে তেতিয়া গম পাব যে আপনার অস্টিও আর্থাইটিসের সমস্যা হয়েছে আঁঠুত তেনেকুৱা ক্ষেত্রে যিখিনি নকৰিবলগীয়া মই কৈ আছিলোঁ লগতে সেইখিনি কাম একেবাৰে নকৰিব লগতে এখন এক্সরে করলেও গম পাওয়া যাব কিমানখিনি হৈছে আর্থাইটিসের সমস্যা আর্থাইটিসের সমস্যা একেবারে যদি ভালকৈ আৰম্ভণিৰ পৰাই একুপাংচার ফিজিওথেরাপি ট্রিটমেন্ট করে তেনেহলে একেবারে নির্মূল কৰিব পৰা যায় প্রথম অবস্থাত করলে কিন্তু এটা স্টেজৰ পিছত কি হয় আপুনি কন্ট্রোলহে কৰিব পাৰিব সমস্যাটোক গতি বেশিকৈ বাঢ়িব নিদিব যিমান সোনকালে পাৰে এবাৰ ট্রিটমেন্ট কৰাইলো হয় আৰু আপুনি উল্লেখ কৰিছিল যে বিশেষকৈ সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰত বৰ্তমান সময়ছত অধিককৈ দেখিবলৈ পোৱা ৰূপটি হৈছে স্পণ্ডেলাইটিছৰ সমস্যা স্পণ্ডেলাইটিছৰ সমস্যা অকল ডিঙিতে হয় নে আন ঠাইতো হ'ব পাৰে হয় ডিঙি বা কঁকাল যিকোনো অংশতে হ'ব পাৰে বা ৰাজহাড়ৰ যিকোনো অংশতে হ'ব পাৰে কিন্তু ডিঙি আৰু কঁকালত স্পণ্ডেলাইটিছৰ সমস্যা অলপ বেছিকৈ দেখা যায় বা স্লিপ ডিছৰ সমস্যাও সেই অংশটোত অলপ বেছিকৈ হোৱা দেখা যায় কাৰণ কি হয় আমি যদি চাওঁ আমাৰ ৰাজহাড়ৰ গঠনটো যদি চাওঁ আমি আমাৰ ডিঙিৰ পৰা আমাৰ হাত দুখনলৈকে আমাৰ নাৰ্ভসমূহ স্প্ৰেড হৈ যায় বা কঁকালৰ পৰা আমাৰ ভৰিলৈকে যায় আৰু ডিঙি আৰু কঁকালৰ অংশটোত ৰাজহাড়ত আমাৰ চবতকৈ বেছিকৈ হেঁচাটো পৰে আমাৰ বুকুৰ পিনে বা পিঠিৰ পিনে যিমানখিনি পৰে পিঠিৰ পিনে নপৰে ইমানখিনি বেছি কিন্তু ডিঙি আর কঁকালত বেশিকৈ যেহেতু হেঁচা পড়ে থাকে বা আমার যদি চাও আমার ডিঙির গাঁঠিটো আমার কঁকালের গাঁঠিটো বেশিকৈ মুভেবল হয় আমি রাজহাড়ের বাকি অংশখিনি ইমানখিনি ভাজ করব নোৱাৰো যিমানখিনি আমি ডিঙিটো বা কঁকালটো আমি ভাজ করব পাৰো গতি সেই অংশ দুটাত স্লিপ ডিস বা স্পণ্ডেলাইটিসের সমস্যা অল্প বেশিকৈ হওয়া দেখা যায় হয় আর যেহেতু অনুষ্ঠানের পর বিদায় লওয়ার সময় হয়েছে আপনার পর পুনর্বার আমি কোন কোন ঠাইত আসলে স্বাস্থ্য শিবির সমূহ চলি আছে সেই সম্পর্কে জানিব বিচাৰিছো হয় আমার দীপাবলীর পিছত 15 তারিখের পর হব নগাঁওত ক্যাম্প 15-17 তারিখে নগাঁওর ত্রিনয়ন হসপিটালত আর তারপর ডিব্রুগড় হব ক্যাম্প 18-19-20 ডিব্রুগড় পূজা হসপিটাল তারপর যোরহাট আকৌ শিবসাগর গোলাঘাট এনেকৈ আগবাড়ি গৈ থাকিব হয় আর যোগাযোগ নাম্বারটা পুনরায় জানাব বিচাৰিছো 7638-63-637 এই নম্বরটা আপনাদের অনুষ্ঠান শেষ হওয়ার পিছতো যোগাযোগ করব পাৰিব আর যেহেতু অনুষ্ঠানের পর বিদায় লওয়ার সময় হয়েছে আপনাকে ধন্যবাদ জ্ঞাপন করেছো দর্শকসকলকে ধন্যবাদ জ্ঞাপন করেছো যেসমূহে আমার সহ ইমান সময় অংশগ্রহণ করলে আর অনুষ্ঠান সামৰিছো ধন্যবাদ আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ